কামেৰা সিনুব্যবু মোবাইল আপোনাৰ ভাবুবে ই কোনো মোবাইল মিলাৰ দৃশ্য কিন্তু না যা আপোন শুনিলে তাজুব হৈ যু হ'ল লুট হৈ নাবি দাবী মোবাইল অভিযোগ হ'ল অভিযোগ আধাৰ নয়াপল্লী থানা পুলিচ যেতিয়া তদন্ত কলা আলু খলু খু মহদে বাহিলা ভৰি গোটেই অভিযোগে সামনা আছিল শেহ লুটৰ কেছ আজি চাৰিজণক গিৰফ কৰিছে নয়াপল্লী থানা পুলিচ আৰু সেই না পূৰ্ব অনেক সাৰা মামলা ৰুটৰ তৰিকা এমি থাকিল ভৰ তিনিটাৰু পাঁচটা তিৰিছৰে চাৰিজন লুট কৰু যেতিয়া গোটেই জাগাৰো অন্য়াগা কোনো আছুলে লোক মানে ভৰ সময়েৰে মৰ্ণিং ৱাক কৰাৰ্গেট কৰু আৰু ব্যৱহাৰ হ'ল মাৰণা অৰ্থাৎ বড় খণ্ডা মুঠা ভুজালী যাকু লোক দেখাই ভয়বীত কৰোঁ ডৰেই ধমকেই সুনা গহনা টংকা মোবাইল লুট কৰোঁ মুখ্য অভিযুক্তদল নায়ক তিনিজনক গিৰিফ কৰিছে নয়াপল্লী থানা পুলিচ বাদল নায়ক নিৰাকা নায়ক ৰাজেশ দিগল চিন্ময় ৰাউত সমস্ত না পূৰ্ব ৰাজধানীৰ বিভিন্ন স্থানৰে চাৰ ওৰ্ধ মামলা ৰত জনেড় মাৰি জোৰ জবৰদস্ত লুটি থোৱা মোবাইল লুটি থাৰ অভিযোগ হৈছিল গোটেই অভিযোগৰ তদন্ত কৰো কৰো পুলিচ শহে মামলা সামনা আছিল অভিযোগ আধাৰ বৰ্তমান চাইছ টি মোবাইল কু জবত কৰা চাৰিজন কৰ্ট ফৰৱাৰ্ড কৰোঁ বৰ পুলিচ বৰ কথা হ'ল যেতিয়া আপোনাৰ ভৰ সময়ৰ ৰাজধানী ভূৱনেশ্বৰ মৰ্ণিং ৱাক কৰ গোটেই জাগাৰ অল জাগা আছুচল সাৱধান হৈ যাওঁ কাংকিনা এই যি চাৰিজন দৃশ্য চাৰিজনক যি আমি দেখাওছোঁ স্ক্ৰিন দৃশ্য আপোনাৰ মনে ৰখন্ত মুহি মনে ৰখন্তু এমান টাৰ্গেটে পঢ়ি পাৰোঁ আৰু হণা খাই ভৰিঙীন পৰিস্থিতি মভিযোগ হ'ল অভিযোগ আধাৰে বৰ্তমান গিৰফ কৰিছে চাৰিজণক পুলিচ আৰু বিভিন্ন দিগকু নেকি তদন্ত কৰা কাংকিনা সেই ঘৰু চাইছ টি মোবাইল জবত হৈছিল নগদ কিছু টকা জবত হৈ ব্যৱহৃত হ'ব দুইটি গাড়ী জবত কৰিছে কিন্তু আ যোন লুট মোবাইল কোৱাডে যাওঁ কি নেও সেই সবুৰ বৰ্তমান তদন্ত আৰম্ভ কৰিছে পুলিচ কিন্তু বৰ প্ৰশ্ন যে ভৰ সময়ৰ পুলিচ কমিশনৰ পুলিচৰ